হ্যালো ফ্রেন্ডস, কি খবর আপনার? সকলোরে খবর সাগে ভালেই, লগতে মোরও ভাল। আজি ভিডিওটো আৰম্ভণিতে মই আপোনালোকক এটা বস্তু দেখাম, যিটো বস্তু মোৰ মিষ্টাৰে কৈ আছিলে ভিডিও কৰিলে দেখাবলৈ, সেইকাৰণে মই দেখাওঁ ভাবিছোঁ। আৰু তাৰ কাৰণে যাব লাগিব মোৰ কিটচেনলৈ। আৰু স্বাগতম জনাইছোঁ মই মনিকাই মনিকাজ ক্ৰিয়েশ্যনৰ আজিৰ ভিডিঅ'টোলৈ। আহক তেনেহ'লে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো কি বাৰু আপোনালোকে ধৰিব পাৰিছে? নিশ্চয় মূলা হয়। মানুহজনক এজনে থানাতে দিছিলে ঘৰত খাবলৈ। ইমান ডাঙৰ মূলা জীৱনত প্ৰথম দেখা পাইছোঁ। আপোনালোকে বাৰু দেখিছেনে এনেকুৱা ডাঙৰ মূলা? যিসকলে দেখিছে এটা কমেণ্ট কৰিবচোন, আৰু নেদেখাসকলেও এটা কমেণ্ট কৰিব। সঁচাকৈ ইমান ডাঙৰ মূলাটো 2 কিলোমান ৱেটৰ হ'ব। ইয়াৰ লগতে আৰু 2টা দিছিলে, এই 2টা বাৰু খোৱা হ'ল। আৰু এইটো ইমান ডাঙৰ যিহেতুকে ভাবিছোঁ মই আমাৰ ঘৰলৈ অহা দিদিগৰাকীকে দিম, সিহঁতৰ মানুহ সৰহ যিহেতুকে। আৰু এতিয়া মই বনাই আছোঁ চব্জি, ৰুটি খাম ব্ৰেকফাষ্টত, ৰুটি চব্জি খাই লৈ মই বাহিৰলৈ যাব লগা আছে, 2টামান কাম কৰোঁ ভাবিছোঁ। আৰু চাই থাকিব ভিডিঅ'টো, কিমান পাৰোঁ আজিৰ দিনটো দেখাই থাকিবলৈ চেষ্টা কৰিম। হেল্ল' ফ্ৰেণ্ডছ, ঘৰলৈ খুৰা এজন আহিছে ৰণথলীৰ। তেখেতে অসমীয়া গহনা বিক্ৰী কৰে। মই তেওঁৰ পৰাই বহুতকেইটা গহনাৰ ছেট লৈছোঁ আৰু মই 2টা অৰ্ডাৰ কৰিছিলোঁ, আনিছে, তাকে আপোনালোকক দেখাম। তেওঁ আগফালে বহি আছে। ৰণথলী বুলি ক'লে সকলোৱে জানেই কিমান নাম আছে অসমীয়া গহনাৰ কাৰণে। খুৰাজনক মই অৰ্ডাৰ দিছিলোঁ, 2টা ছেট আহিছে, খাৰু 2টা ছেট মানে খাৰু এযোৰ আৰু চেইন এডাল, লগতে ফুলি এযোৰ। গতিকে আপোনালোককো দেখাওঁ। আৰু মই এফালে গৈছিলোঁ, তাকে আহিও পাইছোঁ, খুৰাও আহিছে। গতিকে আহকচোন খুৰাইনো কি কি গহনা আনিছে আপোনালোককো দেখাওঁ। এয়া খুৰা, খুৰা পৰাই মই লওঁ মাজে মাজে। হাতেৰে দেখাই দিয়কচোন খুৰা, এডাল এডালকৈ হাতেৰে। কি হয় আপুনি কৈ দিব, কি মই বুজি নাপাম নহয়। অঁ অঁ, এডাল কি হয়? জোনবিৰি ন? ফুলিযোৰ দেখাই দিয়ক লগতে। অঁ, এনেকুৱা টাইপৰ হ'ব। আকৌ বেলেগযোৰ দেখাব, এনেকৈ এযোৰ এযোৰকৈ দেখাই দিলেই হ'ল। অঁ ছেম হ'ব, ফুলিবোৰ বা নেদেখালেও হ'ব। এইটো এইটো কি বুলি কয়? হেণ্ডছেট। অঁ, আৰু আপুনি নিজে এযোৰ এযোৰকৈ দেখাই দিয়কচোন। অঁ, এইটো শিলিখাৰ ছেট। অঁ, গামখাৰু ছেট। এইটো ধান চিৰা ডুগডুগি ছেট। ধান চিৰা ডুগডুগি। এইটো থুৰিয়াৰ ছেট। থুৰিয়াৰ ছেট, আগতেতো আগৰ দিনৰ থুৰিয়া। এইটো জাপি ছেট, এটা ভাল লাগিছে। খাৰু আনিছে, কিন্তু এতিয়া খুৰাৰ সময় নাই, পিছত বেলেগ এদিন দেখাম বাৰু। আৰু মই খুৰাৰ পৰা এতিয়া এটা ছেট লৈছোঁ চেনৰ, আৰু লগতে কি খাৰুযোৰ কি মই ধান চিৰা খাৰু আপোনালোকক মই দেখাম বাৰু। হেল্ল' ফ্ৰেণ্ডছ, গুড ইভিনিং। এতিয়া 4:30 বাজিছে। অথনি আৰু ভিডিঅ' কৰা নহ'লে দেৰি হৈ গ'ল ভাত বনাবলৈ, আৰু এফালে গ'লে এনেও দেৰি হয়ে বাৰু। আৰু খুৰাজনো আহিলে, অথনি দেখালোঁৱে বাৰু। খুৰাজনকো চাহ দিলোঁ, ময়ো খালোঁ, খাই লৈ মই ভাতত লাগি গ'লোঁ। আৰু ভাত খাই আজৰি হৈ এতিয়া 4:30 বাজিছে। মই এতিয়া যাবলৈ ৰেডি হৈছোঁ ডিমৰুগুৰি অনিল বৰা পথলৈ। তাত মোৰ জেঠাই ঘৰ, জেঠু ঢুকালে, আজি 11 দিন হৈছে, আজি কাজ, গতিকে আগবেলাই যাব লাগিছিলে। ঘৰৰ মানুহ যিহেতুকে আগবেলা যোৱা নহ'লে মই 2টামান কাম কৰিব লগা আছিলে, আগবেলা সেইকেইটা কৰিলোঁ। আৰু মানুহজনৰো ডিউটি, ইহঁতকেইটা নাযায় বাৰু, মানুহজন আৰু মই যাম। এতিয়া মানুহজন আহি পাবহি, মানুহজনে মই স্কুটিতে যাব লাগিব। আৰু অথনি দেৰি হোৱাৰ কাৰণে মই অসমীয়া গহনাৰ ছেট যে আপোনালোকক কৈছিলোঁ কি ল'লোঁ তাকে অকণমান দেখাওঁ যোৱাৰ আগতে। মই ওলাই মেলি এয়া ৰেডি হৈ আছোঁ, তাকে ভাবিলোঁ এতিয়াই দেখাই দিওঁ, কাৰণ অথনি টাইম নহ'লে। এয়া মই দেখাই আছোঁ,
এডাল চেইন হয় লগতে ইয়াৰিং হয় এযোৰ ইয়াত কেনেকুৱা ধৰিব পাৰিছে আপোনালোকে মই গম পোৱা নাই বাৰু কিন্তু ভালেই লাগিছে বাৰু আৰু এযোৰ খাৰু হয় এনেকুৱা মোৰ নাছিলে কিন্তু এডাল এযোৰ অৰ্ডাৰো দিয়া নাছিলোঁ কিন্তু মই বেলেগ চেট এটাহে চেনৰ অৰ্ডাৰ কৰিছিলোঁ কিন্তু চেটটো মই ইমান ভাল নাপালোঁ গতিকে এযোৰ দেখিলোঁ আৰু এযোৰ ইয়াৰ দামটো হৈছে 1200 আৰু এই চেইনডাল যে দেখালোঁ চেইনডালৰ দাম 750 খুব কমতেই দিছে আৰু তেখেতৰ পৰা মই আজিয়ে নহয় বহুত দিনৰ আগৰ পৰা মই লৈ থাকোঁ দুই এটা বস্তু আৰু গিফ্টৰ কাৰণেও লওঁ ভালেই বস্তুবোৰ ভালকৈ বনায় ভাল লাগে আজি দেখালোঁ আৰু তেওঁৰ পৰা মই কেইবাটাও গহনাৰ ছেট লৈছিলোঁ পিছত দেখাম পিছে পৰে কিন্তু এতিয়া সময় নাই গতিকে দেখাম আৰু বেলেগ এদিন কিন্তু আজি একেটাকে দেখালোঁ যিকেইটা লৈছোঁ আৰু চাই থাকিব ভিডিঅ'টো তাত গৈ কিমান পাৰোঁ আপোনালোকক দেখাম আহি পালোহি এতিয়া বহিবই পৰা নাই খাবলৈ মাতিলে দেখাম বাৰু আৰু পেহীহঁতে গালি পাৰিছে কিয় নাহিলোঁ আগবেলা আচলতে হয়ো ঘৰৰ মানুহ যিহেতুকে আগবেলাই আহিব লাগিছিলে আগবেলা দুটামান ভেজাল গ'ল বেংকৰ কাম আছিলে আৰু সেইকাৰণে আহিব নোৱাৰিলোঁ এতিয়া সন্ধিয়াই আহিলোঁ আৰু মানুহজনৰো ডিউটি শেষ কৰি একেবাৰে আহি গ'লোঁ আৰু ইয়াৰ পৰিৱেশখিনি আপোনালোকক যিমান পাৰোঁ মই দেখাবলৈ চেষ্টা কৰিম চাই থাকিব ভিডিঅ'টো এনেকৈ শ্বৰ্ট ভিডিঅ' নিচিনা শ্বৰ্ট নিচিনা নিচিনা স্লো স্লো এনেকৈ শ্ল'কৈ যাব লাগিব হ'ব এইজনী আমাৰ টিকলি একেবাৰে টোপনি পুৰা মাজতে তাই অন্নপ্ৰাশন পাতিছিলে মই ভিডিঅ' এটাত দেখাইছিলোঁ এয়া ৰাতি ভাত সাজৰ কাৰণে যোগাৰ কৰিছে আজি কাজ যিহেতুকে মাছ চুব ময়ো ভাতকে খাই যাম চবেই ৰাখিছে আৰু মানুহজন গ'লগৈ ল'ৰা ছোৱালীকেইটাক দেৰিকৈ লৈ আহিব ইয়াতে ভাত খাই আমি যামগৈ এতিয়া ভাত খাব হৈছেহি আৰু ভাত হোৱা দেখি মই ইহঁতক ফোন কৰি দিলোঁ ইহঁতে পালেহি বাৰু এয়া ভাত খাই আছোঁ আৰু বাহিৰত নাম প্ৰসংগ চলি আছে আজিলৈ গুড নাইট সকলোকে গুড মৰ্ণিং ফ্ৰেণ্ডছ এতিয়া আজি হৈছে ভোজ কালি আৰু ৰাতি মই ভিডিঅ' কৰা নহ'লে যিহেতুকে দেৰি হ'ল এতিয়া ভোজলৈ যাবলৈ ৰেডি হৈছোঁ ইহঁতকেইটা মানুহজন আহিলেই যাব ল'ৰা ছোৱালীকেইটা আৰু মই আগতীয়াকৈ গৈ থাকোঁ এতিয়া 11টাই বাজিলহি আৰু ৰাতিপুৱাৰ পৰা ভিডিঅ' কৰা হোৱা নাই ভাবিলোঁ ওলাই মেলি ভিডিঅ' কৰিম আৰু কালি চেইন লৈছিলোঁ যে তাকো পিন্ধি লৈছোঁ আৰু খাৰুও পিন্ধিছোঁ আৰু তাতে গৈ লগ পাই আছোঁ
কিমানখিনি পাৰো দেখাবলৈ চেষ্টা কৰিম মই আহি পাই গ'লোহি এয়া ৰাইচ খাবৰ কাৰণে বহি আছে আগলৈ অকণ গোঁসাই ঘৰ চলেও লৈ যোৱা কাটি লোৱা কৰিবা চাবা মাছৰ তৰকাৰী ন আৰু এয়া কি পেটু এয়া মাছ ফ্ৰাই মুড়ি ঘণ্টা দালিটো দেখাই দিয়ক দালি বাইদেউ গুণগুণে কি দিছা নিমখ বা আমাৰ একদম এফালে এয়া খাবৰ কাৰণে ৰেডি কৰি আছে খাব হৈছেহি আৰু মা গুণগুণে পুৰা কাম কৰি আছে দেই ভাল ল'ৰা নেমু নিমখ আগতীয়াকৈ দি লৈছে তেওঁ এফালে দিলাই মানে এয়া খাবলৈ ৰাইচ বহি আছে খাবলৈ যাব পৰা নাই মানুহ ফুল এয়া আমাৰ পেহী হয় মোৰ আৰু এয়া জেঠাই ছোৱালী শিৱসাগৰত থাকে আহিছে কাইলৈ যাবগৈ ন কাইলৈ যাবগৈ ৰাখিছোঁ নাথাকে আৰু বাহিৰত জেনেৰেটৰ আৱাজ হৈ আছে সেনে ভালকৈ শুনা নাপাব এটা কৰিবলৈ কৈছে এয়া জেঠাই ল'ৰা দুইজন গাঁৱৰ গোপিনীয়ে এয়া নিয়ম কৰাই আছে অলপ চাই দিয়ক ঐ কি কৈছ এফালে আমাৰ শিৱসাগৰ আলহী পাৰ্টি দেই এয়া ধন তেখেত আমাৰ জেঠাই ছোৱালীৰ পুত্ৰ হয় পুত্ৰ আৰু এফালে লগৰ নে কি অঁ পেহী ল'ৰা ন শিৱসাগৰ কালিৰে পৰা বহুত কষ্ট কৰিছে বেচেৰা কেইজনে আৰু এয়া জেঠাই ছোৱালী ল'ৰা কিবা এটা কৈ দিয়া বাবামণি আৰু এফালে এয়া কোন হয় অঁ পেহী ল'ৰা দেই আৰু এফালে আছে এজন অঁ খুৰা ল'ৰা বোলে তেওঁলোকে কালিৰে পৰা বহুত কষ্ট কৰি আছে এতিয়া তেওঁলোকৰ খোৱা পাল দিয়া থোৱা কৰি